নমস্কার প্রিয় শ্রোতা সকলকে, টাইমস গুৱাহাটীৰ কল্পতৰু অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ। আমাৰ আগৰ খণ্ডকেইটা চাগে আপুনি শুনিছে, আমাৰ হিতাকাংক্ষীসকলে কমেণ্ট কৰি আমাক উৎসাহিত কৰিছে, তেওঁলোকক বহুত বহুত ধন্যবাদ। আজি আমি কিছু পুৰণি গীত আপোনালোকৰ বাবে লৈ আহিছোঁ। প্ৰিয় শ্ৰোতা, আজিৰ প্ৰথম গীতটো হৈছে তোমাৰ মৰমে মোৰ। 1982 চনৰ বনৰীয়া ফুল বোলছবিৰ তোমাৰ মৰমে মোৰ এই গীতটি আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ। এই গীতটি কণ্ঠদান কৰিছিল জয়ন্ত হাজৰিকাই আৰু সংগীত পৰিচালনা কৰিছিল জয়ন্ত হাজৰিকাই। এই গীতটিৰ লিখক আছিল ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ। আহকচোন শুনো তোমাৰ মৰমে মোৰ। ২০১০ চনতেই মুক্তি লাভ কৰা ডক্টৰ প্ৰয়াত ভূপেন হাজৰিকাদেৱৰ এটি গীত মানুহে মানুহৰ বাবে। এই গীতটিত তেওঁ নিজেই গীতিকাৰ, সুৰকাৰ লগতে পৰিচালক শ্ৰদ্ধাৰ ভূপেন হাজৰিকাদেৱৰ মানুহে মানুহৰ বাবে এই গীতটি আপোনালোকৰ মাজলৈ আগবঢ়াই দিব বিচাৰিছোঁ। ¶¶
মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নকোৱা সমনীয়া মানুহে মানুহৰ বাবে মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহ'ব কোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নকোৱা সমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে সাহস তুমি হেৰুৱাবানো কি দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে সাহস তুমি হেৰুৱাবানো কি মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ যদি দানৱ কাহানী বা হয় এই মানুহ লাজ পাব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে প্ৰিয় শ্ৰোতা আপোনালোকে আমাৰ কল্পতৰু অনুষ্ঠানটি শুনি আছে এই অনুষ্ঠানটি কেনে পায় আমাক কমেণ্টৰ যোগেদি জনাবচোন আমাৰ পূৰ্বৰ কল্পতৰু অনুষ্ঠানত আমাক কমেণ্ট দি আপ্লুত কৰিছিল সঁচাকৈ বহুত মনত পৰে তাহানিৰ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ কল্পতৰু অনুষ্ঠানলৈ সেয়েহে আজি নষ্টালজিয়া হৈ গৈছোঁ সকলোলৈ আন্তৰিক ধন্যবাদ জনাইছোঁ এনেদৰে জয়ন্ত দাসে কমেণ্ট কৰিছিল অমিতাভ শৰ্মাই কমেণ্ট কৰিছিল এনেদৰে সেই মধুৰ দিনবোৰলৈ মনত পৰি গ'লোঁ এছ মুৰগানে লিখিছে সঁচাই আগৰ গানবিলাক বহুত ভাল লাগে ইন্দ্ৰ বৰদলৈ লিখিছে বহুত ভাল লাগিল ৰেডিঅ' শুনাৰ দৰে লাগিল অংশু ভঁৰালীয়ে লিখিছে বিনা ইণ্টাৰনেটৰ দিনবোৰ বহুত সুখৰ আছিলে আমি ধন্যবাদ জনাইছোঁ এইসকল কমেণ্ট কৰোঁতাক এতিয়া আহকচোন পৰৱৰ্তী গীতলৈ আগবাঢ়ি যাওঁ 1971 চনৰ কথা সমৰেন্দ্ৰ নাৰায়ণ দেৱৰ বোলছবি অৰণ্যৰ এটি গীত শিলে শিলে ঠেকা খালে 1971 চনৰ শিলে শিলে ঠেকা খালে এই গীতটি সংগীত পৰিচালনা কৰিছিল সুধীন দাসগুপ্তাই এই গীতটিৰ লেখক আছিল কেশৱ মহন্ত এই গীতটিত কণ্ঠদান কৰিছিল আৰতি মুখাৰ্জীয়ে আহকচোন গীতটোৰ মাজলৈ যাওঁ ৰঙা
ইতিমধ্যে আপুনি আৰতী মুখাৰ্জীৰ শিলে শিলে ঠেকা খালে গীতটি শুনিলে। আশা কৰোঁ আমাৰ এই কল্পতৰু অনুষ্ঠানে আপোনালোকক আপ্লুত কৰিছে। এইবাৰ উষা মংগেশকাৰৰ কণ্ঠেৰে শ্যাম গানো দূৰলৈ নাযাবা এই গীতটি শুনো আহকচোন। এটি জনপ্ৰিয় গীত। 1972 চনতেই মুক্তি পোৱা ভাইটি বুলছুবিৰ এটি জনপ্ৰিয় গীত মা ও মা। এই গীতটিত কণ্ঠদান কৰিছিল আৰতী মুখাৰ্জীয়ে, সংগীত পৰিচালনা কৰিছিল অজিত সিং, গীতৰ কথা কেশৱ মহন্তৰ। ভাইটি বুলছবিৰ মা ও মা এই গীতটি শুনো আহকচোন।
1979 চনৰ জয়ন্ত হাজৰিকাদেৱৰ কণ্ঠত এই গীতটি শুনোৱা হওকচোন। এই গীতটিৰ পৰিচালক আছিল জ্যোতিপ্ৰকাশ দাস আৰু কথা আছিল সতীশ দাসৰ। মন চাতকৰ কণ্ঠৰ বৃষ্টি বিচাৰি বিচাৰি যায় ৰ'দে পৰা এই মূৰ্তে দৃষ্টি এটুপি বৃষ্টি নাই মন চাতকৰ কণ্ঠৰ বৃষ্টি দেউকা ভাগুৰি ভাগুৰি যায় বেলি তৰা থকা মেঘেৰে লগ্ন অন্ধ নিৰূপায় মন তাতকৰ কণ্ঠই দৃষ্টি আজি কোনে পথ দেখুৱাই ধূলিৰ ধোঁৱা তৰাই যদি যুগে বাট হেৰুৱাই কণ্ঠ তৃষাত শুকুৱাই জীৱন মৰণৰ প্ৰভেদো যে নাই মন চাতকৰ কণ্ঠই দৃষ্টি বিচাৰি বিচাৰি যায় ৰ'দে পৰা এই মূৰতে দৃষ্টি এটুপি দৃষ্টি নাই মন চাতকৰ কণ্ঠই দৃষ্টি চকুন লোটকে তৃষানু গুচাই সেউজী বননি নগজাই চকুন লোটকে তৃষানু গুচাই সেউজী বননি নগজাই জীৱন প্ৰেৰণা আনিব নোৱাৰে হাই বতা যাকে যে আছে নিথ যথ ডাৱৰ চাই চৌদিশে আজি জ্বলে যি প্লাৱন আছো হাই মন তাতকৰ কণ্ঠই দৃষ্টি বিচাৰি বিচাৰি এইবাৰ জয়ন্ত হাজৰিকাদেৱৰ আগলি বতাহে এই গীতটি আপোনালোকৰ মাজলৈ এৰিছোঁ। গীতটিৰ পৰিচালনা কৰিছিল জয়ন্ত হাজৰিকাই, কথা নিৰ্মল প্ৰভা বৰদলৈ। কুলিৰে মা বুজু কিনো বুজু
চিনাকি তুলি রে মা মেনু কিনে মেনু আকাশে সুবলে মেনু কিনে মেনু আকাশে সুবলে হেরালে বাতরে হেরালে বাতরে আগুলি বসায় কপালে কলরে পা এটি ফুল মাখু মনরে দলতে কপে এটি মাখু পুখি এউরে উরে কিনু ফুটিতে কিনু পুখি কিটি জিরাব কি হরে পার হেরালে বাতরে আর হেরালে বাতরে আর আগুলি বতাহে কপালে কলরে পার। এবার শুনো আহক জয়ন্ত হাজৰিকাৰ কণ্ঠত মোৰে মিনতি, অতিশয় জনপ্ৰিয় এই গীতটি আপোনালোকৰ বাবে আগবঢ়াইছোঁ। ঊনৈছশ নব্বৈ চনৰ কথা, ডক্টৰ ভূপেন হাজৰিকাদেৱে নিজাকৈ পৰিচালনাৰে আৰু তেওঁৰ নিজৰ কথাৰে আহ আহ ওলাই আহ
এই গীতটি কণ্ঠদান কৰিছিল। আহকচোন পুৰণি সেই গীতটি ৰোমন্থন কৰোঁ। আহ ওলাই আহ সজাগ জনতা, আহ আহ ওলাই আহ পোহৰাণুতা, ৰামৰে দেশতে থকা ৰাৱণ বধোঁতে যায় যদি যায় জীৱনটো যাক। সমুখৰে সেনাপতি থুমুকি জিৰালে, কিনো হ'ব সেনানীয়ে ভাবিলে গুণিলে, ক'লা কাকতি ফৰিং নাখুগৈ। আহ অ আহ আহ ওলাই আহ সজাগ জনতা, আহ আহ ওলাই আহ পোহৰাণুতা, ৰামৰে দেশতে থকা ৰাৱণ বধোঁতে যায় যদি যায় জীৱনটো যাক। শুনবু ভুক্ষু শিশুৰে আৰ্তনাদ, হে তিল তিল মৃত্যুৰ আনে সংবাদ। শুনবু ভুক্ষু শিশুৰে আৰ্তনাদ, হে তিল তিল মৃত্যুৰ আনে সংবাদ। এই সংবাদ শুনিও বধিৰ কিয় তইনো কৰিবি কিয় তোৰ শেষ প্ৰতিবাদ। সংগ্ৰাম আনেতি নাম জীৱনৰে, ইতিহাসে চিয়ৰে জয় জনতাৰে, ত্ৰাস এৰি দানৱকে বধোঁগৈ। আহ অ আহ আহ ওলাই আহ সজাগ জনতা, আহ আহ ওলাই আহ পোহৰাণুতা, ৰামৰে দেশতে থকা ৰাৱণ বধোঁতে যায় যদি যায় জীৱনটো যা। আজিৰ অনুষ্ঠানৰ শেষৰটো গীত 1990 চনৰ জয়ন্ত হাজৰিকাদেৱৰ কণ্ঠেৰে কেতিয়াবা বেজাৰতে। এই গীতটি পৰিচালনা কৰিছিল জ্যোতিপ্ৰকাশ দাস, কথা আছিল সতীশ দাসৰ। কেতিয়াবা বেজাৰতে এই গীতটি সকলোতকৈ জনপ্ৰিয় আছিল 1990ৰ দশকত। আহকচোন জয়ন্ত হাজৰিকাৰ কণ্ঠেৰে এই গীতটি এবাৰ শুনো। কেতিয়াবা বেজাৰতে টোপনি নাহিলে মোৰ, কপালতে যেন হাত যোৱা বুলাই, কপালতে যেন হাত যোৱা বুলাই। কেতিয়াবা বেজাৰতে টোপনি নাহিলে মোৰ, কপালতে যেন হাত যোৱা বুলাই, কপালতে যেন হাত যোৱা বুলাই। তুমিয়ে দেখোঁ আই, তুমিয়ে দেখোঁ মোৰে আই, কান্দি কান্দি ভাগৰতে মৰমেৰে দিছিলা কুৱাই, মৰমেৰে দিছিলা কুৱাই। Thank you.
মোৰ পজাত তো আজি গাঁৱৰ পজাত আশা বহি মোকে গোসাই ঘৰত বন্তি জ্বলাই গোসাই ঘৰত বন্তি জ্বলাই কেতিয়াবা বেজাৰতে টোপনি নাহিলে মোৰ কপালতে যেন হাত যোৱা বোলাই কপালতে যেন হাত যোৱা বোলাই কপালতে যেন হাত যোৱা আজিলৈ কল্পতৰু অনুষ্ঠানৰ ইমানতে অন্ত পৰিল। আশা কৰোঁ আমাৰ এই অনুষ্ঠানটিয়ে আপোনাৰ সময়খিনি জীপাল কৰিলে। আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।